ছাত্রছাত্রীসকলে আলোচনা কৰিছো নবম শ্রেণী গণিতৰ অধ্যায় 2.2 দুই নম্বৰ প্ৰশ্ন তলৰ বহুপদবোৰৰ প্রত্যেকৰে বাবে পলিনোমিয়াল 0 পলিনোমিয়াল 1 পলিনোমিয়াল 2 নির্ণয় কৰা যে এটা প্ৰশ্নতে এই তিনিটা ব্যৱহাৰ কৰি পেলাই উত্তৰ মানে তাৰমানে প্ৰত্যেকটো অংক তিনিবাৰ কৰিব লাগিব তেতিয়া উত্তৰবোৰ ওলাব ঠিক আছে পলিনোমিয়ালছ x = x³ যেতিয়া পলিনোমিয়াল অফ 0 জিৰ' ওৱান টু হ'ব দেই এতিয়া জিৰ' ওৱান টু হ'লে আমি মানবোৰ উলিয়াব লাগে তাক কেনেকৈ আহাচোন চাওঁ চলিউশ্যন লিখিলোঁ এইটো এবাৰে পাতিছোঁ এক্সৰ মান জিৰ' জিৰ' ল'লোঁ তেতিয়াহ'লে এই এক্সৰ মানটো জিৰ' ধৰিলে কিউব এইটো এনচাৰ হ'ব জিৰ' ন জিৰ'ৰ ঘাত যিমানে নহওক জিৰ'ৰ মাত্ৰা যিমানেই নহওক কিয় উত্তৰ জিৰ'ই হ'ব এতিয়া এক্সৰ ঠাইত ওৱান ল'ম তেতিয়া এক্সৰ মান ওৱান কিউব হ'ল এনচাৰ ওৱান যিদৰে জিৰ'ৰ ঘাত যিমানেই নহওক জিৰ' হয় সেইদৰে ওৱানৰ ঘাত যিমানেই নহওক ওৱানেই হ'ব যদি ওৱানত প্লাছ মাইনাছ থাকে তেতিয়াহ'লে সেইমতে হ'ব এতিয়া টু ল'ব লাগে তেতিয়া টু ল'লে হ'ব এক্সৰ মান টু কিউব এক্স কিউব আছিলে টু কিউব ধৰিলোঁ এতিয়া এইটো ওলাব টু কিউব মানে দুই তিনিটা পূৰণ কৰিব লাগে ইয়াতে ঘাত যিমান দিয়া থাকে তাৰমানে এই সংখ্যাটো সেইবাৰ পূৰণ হয় দুই নম্বৰ চাইটো পলিনোমিয়াল অফ এক্স ইজ ইকুৱেল এক্স মাইনাছ ওৱান উইদিন ব্ৰেকেট দেই সেইদৰে এক্স প্লাছ ওৱান উইদিন ব্ৰেকেট আছে যেতিয়া পলিনোমিয়াল অফ জিৰ' পলিনোমিয়াল ওৱান পলিনোমিয়াল অফ টু জিৰ' ওৱান টু হ'লে এনচাৰ ইয়াৰ মান উলিয়াব লাগে ইয়াক দুই ধৰণে কৰিব পাৰোঁ চলিউশ্যন লিখি ল'লোঁ এক্সৰ মান প্ৰথমে জিৰ' লওঁ ইয়াতে এক্সৰ মান জিৰ' দিম মাইনাছ ওৱান ব্ৰেকেট দিম তেনেকৈ ইয়াৰো এক্সৰ মান জিৰ' ল'ম প্লাছ ওৱান দিম জিৰ'ৰ লগত জিৰ'ৰ পৰা মাইনাছ ওৱান কৰিলে উত্তৰ মাইনাছ ওৱানেই ওলাব ইয়াতো জিৰ' প্লাছ ওৱান কৰিলে ওৱান ওলাব ইহঁত দুটা পূৰণ হৈ আছে গতিকে পূৰণ কৰিলোঁ তো পূৰণ কৰিলে আমি পাম ওৱান ওৱান যা ওৱান ইজিকেল মাইনাছ ওৱান পাম নাইবা আমাক ইয়াক পূৰণ পদ্ধতিত কৰিলে এই দুটা এইটোৰ লগত এইটো পূৰণ কৰি ল'ব পাৰোঁ সেইধৰণে এবাৰ দেখুৱাইছোঁ তোমালোকক চাবাচোন এই দুটা পূৰণ কৰি ল'ম এক্সৰ লগত এক্স পূৰণ কৰিলে পাম এক্স স্কুৱেৰ এই এক্সৰ লগত ওৱান পূৰণ কৰিলে পাম এক্স মানে এক্স এগুণ এক্স তাৰমানে তাৰপিছতে এতিয়া এতিয়া পূৰণ কৰোঁতে ইয়াত প্লাছ আছে গতিকে ইয়াত প্লাছ দিম তেনেকৈ মাইনাছ ওৱানেৰে ইহঁতক পূৰণ কৰিম মাইনাছ ওৱানেৰে এক্সক পূৰণ কৰিলে পাম এক্স যিহেতু ইহঁতৰ তাত বেলেগ বেলেগ চিন আছে গতিকে মাইনাছ চিন দিম তেনেকৈ ওৱান ওৱান যা ওৱান হ'ল দুইটাৰে বেলেগ বেলেগ চিন আছে গতিকে বিয়োগ চিন দিব লাগিব এইদৰে আমি কৰি ল'লোঁ লাগিলে আকৌ ইয়াত আকৌ আৰু চৰ্ট কৰি দিব পাৰোঁ চৰ্ট নকৰোঁ এনেকৈয়ে কৰি দিব পাৰোঁ এইটো পালোঁ এতিয়া ইয়াত এক্সৰ মানবোৰ বঢ়াই দিলে আমি উত্তৰটো পাই যাম এতিয়া এইবাৰ তোমালোকক দেখুৱাইছোঁ এক্সৰ মান এইবাৰ জিৰ' ধৰি পেলাই দেখুৱাইছোঁ এই এক্সৰ মান জিৰ' স্কুৱেৰ হ'ল প্লাছ এক্সৰ মান জিৰ' সেইদৰে এই এক্সৰ মানো জিৰ' মাইনাছ ওৱান থাকি গ'ল হয়নে এই গোটেইকেইটা জিৰ' গতিকে এনচাৰটো থাকি গ'ল মাইনাছ ওৱান আগৰটোৰ লগত একে হৈছে ঠিক আছেনে আমি ইয়াক এনেকৈও কৰি যাব পাৰোঁ এই নিয়মতে বাকী এটা তোমালোকক এইটো মই এনেকৈয়ে দেখুৱাই দিলোঁ বাকীটো এতিয়া এই নিয়মত তোমালোকক মানবোৰ বঢ়াই পেলাই কৰি যাওঁ ওৱান ধৰি লওঁ বাৰু ওৱান ল'লে এক্স স্কুৱেৰৰ মান ওৱান স্কুৱেৰ প্লাছ এক্সৰ মান ওৱান মাইনাছ এক্সৰ মান ওৱান শেষত মাইনাছ ওৱান এক্স স্কুৱেৰ ওৱানৰ ঘাত যিমানেই নহওক উত্তৰ ওৱানেই হ'ব প্লাছ ওৱান মাইনাছ ওৱান মাইনাছ ওৱান নামি গ'লে এতিয়া চাবা
a 1 upon 1 minus kule 0 pam a 1 upon a 1 minus kulu ami 0 pam etike answer to 0 ebar ahile 2 lom 2 lole x square man 2 square x or man 2 minus ako x or man 2 hekot minus 1 thakil x square 4 hol 2 square hole 4 hole plus 2 minus 2 minus 1 এইটা সবান 2 2 2 যাতে বেলেগ বেলেগ চিহ্ন আছে গটিকে মাইনাস হবো মাইনাস কৰি আমি 0 পাম তার মানে কাটি দিলো থাকিল 4 আর মাইনাস 1 4 পা মাইনাস 1 কইলে আমি পাম 3 হল